Assamese Health Guru channel lo apunak sagotom. Aji aku lo ehisu Ayurvedic chikitsa poddhotire. Ketaman rup kenedore apuni niramoy koribo. Apunar hatote sohojote poa kebitman hamogri byabohar kori apuni ketaman rup oti sohojote niramoy koribo pare. Hei khorua bidhan homor prothomote ehisu ek number mirgi rup. Apuni jodi piazor rokh 15 milliliter thanda panir hoite ratipua khai tenehole ei rup bhal hoy. দুই নম্বৰতে আহিছো কাণ পকা এই কাণ পকা ৰোগবিধ নিৰাময় কৰিবৰ কাৰণে আপুনি কেঁচা জেতুকাৰ পাত উলিয়াই লওক সেই কেঁচা জেতুকাৰ পাতৰ ৰস আপোনাৰ কাণত কেইটুপালমান দিলে এই কাণ পকা ৰোগৰ পৰা সুফল পোৱা যায় তিন নম্বৰতে আহিছো পানী লগা এই পানী লগা ৰোগবিধ নিৰাময় কৰিবৰ বাবে সৰিয়হ তেলত আপুনি নহৰু চাৰি পাঁচ ফুটা দি খুন্দি অলপ গৰম কৰি নাকৰ ভিতৰত কুমুৱাই দি আপুনি নাকৰ ভিতৰতে মালিচ কৰক তাৰোপৰি আপোনাৰ বুকুত মালিচ কৰক তাৰোপৰি সেই তেল আৰু নহৰুৰ মিশ্ৰণটো আপুনি আপোনাৰ বুকুত মালিচ কৰক যিয়ে আপোনাৰ পানী লগা ৰোগ ভাল কৰাত সহায় কৰিব চাৰি নম্বৰতে যদি মহিলাৰ স্তনত বিষ হয় তেতিয়াহ'লে আপুনি হালধি এটুকুৰা পিহি তাত অলপ পানী দি স্তনত কিছু সময় প্ৰলেপ দি ৰাখিলে বিষ সহজতে নাইকিয়া হয় পাঁচ নম্বৰতে আপোনাৰ গাত যদি বগা চোম পৰে তেনেহ'লে কি কৰিব বগা চোম পৰা ৰোগৰ কাৰণে তুলসী পাতৰ ৰস অতি উত্তম কেঁচা তুলসী পাতৰ ৰসৰ লগত কেঁচা হালধিৰ ৰস আৰু মৌৰ জোল একেলগে সানিব লাগে তাৰ ফলত গাত বগা চোম পৰা ৰোগ ভাল হয় ছয় নম্বৰতে আহিছোঁ আপোনাৰ মূৰত যদি উখি হয় অতি সাধাৰণ সমস্যা এটা যিটো নিৰাময় কৰিবৰ বাবে আপুনি ঔটেঙাৰ ভিতৰত যিটো বীজল থাকে সেই বীজল নাইবা গোল নেমুৰ ৰসেৰে আপুনি মূৰ থ'ব লাগে যিয়ে আপোনাৰ মূৰৰ উখি নিৰাময় কৰাত সহায় কৰিব সাত নম্বৰতে যদি আপোনাৰ গৰমত অত্যাধিক গৰমত যদি আপোনাৰ প্ৰেচাব ৰঙা হয় তেনেহ'লে কি কৰিব আপুনি পকা ভীমকল এটা কাটি 150 মিলিলিটাৰ পানীত আপুনি এৰাতিৰ বাবে তিয়াই থওক তাৰপিছত ৰাতিপুৱা শুই উঠি আপুনি সুধা পেটত যদি সেই ভীমকলৰ পানী খায় তেনেহ'লে আপোনাৰ পেচাব আকৌ আগৰ অৱস্থালৈ ঘূৰি আহিব ভিডিঅ'টো যদি আপুনি ভাল পালে তেনেহ'লে লাইক কৰক আৰু আপোনাৰ বন্ধুসকলৰ মাজত শ্বেয়াৰ কৰক যাতে আপোনাৰ লগতেও আন 10 জনো উপকৃত হয় লগতে আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নেৰিব